নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক পুনৰবাৰ আমাৰ চেনেল লাৰ্ণ টু ফ্লাইলৈ। আজি মই লৈ আহিছোঁ এটা ক্ৰাফ্টৰ ভিডিঅ'। আমাৰ যিবিলাক ধূপৰ পেকেট বা ইনচেন্স পেকেট বুলি আমি কওঁ, সেইবোৰ পেকেট আমি শেষ হোৱাৰ পাছত কি কৰোঁ, পেলাই দিওঁ। কিন্তু তাৰো আমি ৰিইউজ কৰিব পাৰোঁ। গতিকে আজি আমি চাওঁ যে অ'ল্ড ইনচেন্স পেকেট বা পুৰণি ধূপৰ পেকেট আমি কেনেদৰে ৰিইউজ কৰিব পাৰোঁ আৰু তাৰপৰা কেনেদৰে এটা সুন্দৰ ক্ৰাফ্ট আমি ৰেডি কৰিব পাৰোঁ বা বনাব পাৰোঁ। গতিকে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আমি প্ৰথমতে এটাই মই ধূপৰ পেকেট লৈছোঁ, এইটো মই ৰাখি দিছোঁ। এইটো ধূপৰ পেকেট মই ল'লোঁ আৰু ফাৰ্ষ্ট মই ইয়াৰ মেজাৰ কৰিম যে ধূপৰ পেকেটটো আমাৰ কিমান লেংথত আছে। এইটো যদি মই ভালদৰে চাওঁ, ইয়াত হয়তো আপোনালোকে ভালদৰে দেখা নাপাব, মই এইটো চাওঁতে দেখিব পাৰিছোঁ যে এইটো আছে 24.8। অৰ্থাৎ আমি ইয়াক কি কৰিম, দুভাগ কৰিম, মাজতে আমি ভাগ কৰিম। তো 24.8ক আমি যদি দুভাগত ভাগ কৰোঁ তেনেহ'লে হ'ব 12.4। গতিকে আমি ফাৰ্ষ্ট আমি কি কৰিম, 12.4ত এটা আমি দাগ দি লওঁ। স্কেচ পেন লৈছোঁ আৰু 12.4ত আমি এটা দাগ দিছোঁ। এয়া মই দাগ দি ল'লোঁ। এতিয়া মই কি কৰিম, ইয়াক আমি এই দাগত, দাগ দিয়া চিনটোত আমি কি কৰিম, কাটি দিম। আপোনালোকে কাটিবৰ বাবে এনেধৰণৰ কাটাৰ ব্যৱহাৰ কৰিব পাৰে, এইডাল, বা আমি চিজাৰ বা কেঁচিও ব্যৱহাৰ কৰিব পাৰোঁ এনেদৰে, বা আমি ব্লেডো ব্যৱহাৰ কৰিব পাৰোঁ, এখন ব্লেড। গতিকে বলক আমি ফাৰ্ষ্ট এইটো আমি কাটি লওঁ। এয়া চাওক, মই পিচ দুটা কৰি ল'লোঁ এনেদৰে। এতিয়া মই কি কৰিম, এটা পিচ মই ইটোতকৈ অলপ সৰু কৰিম। সৰু কৰাৰ বাবে মই কি কৰিম, আকৌ এনেদৰে স্কেলেৰে আৰু স্কেচ ইউজ কৰি মই এনেদৰে দাগ দি ল'ম। দাগ দিয়াৰ কাৰণে মই গোটেই চাৰিটা ফালে মই স্কেচ ব্যৱহাৰ কৰিছোঁ। ইয়াত মই দাগ দিছোঁ, ইয়াত আকৌ ইয়াত দিছোঁ। সমান সমানকৈ আপোনালোক সকলোৱে দিব, চেষ্টা কৰিব। অলপমান ইফাল ইফাল হ'লে একো নাই বাৰু, তথাপি আপুনি চেষ্টা কৰিব যাতে সমানে হয়। এইফালে দিলোঁ আৰু দিলোঁ এইফালে। এতিয়া মই কি কৰিম, এইখিনি এই দাগ দিয়ালৈকে মই এইখিনি কাটি ল'ম। এয়া চাওক, মই পেকেটটো সৰু কৰি ল'লোঁ আনটো পেকেটতকৈ, আৰু এনেদৰে মই দুইটা পেকেট ফেভিকল দি আঠা লগাই লৈছোঁ। আপোনালোকে ফেভিকল বা গাঁও আঠাৰ যিকোনো এটা ব্যৱহাৰ কৰিব পাৰিব। মই ইয়াত ফেভিকল ইউজ কৰিছোঁ কাৰণ ফেভিকল অতি সোনকালে লাগি যায় আৰু লগাবলৈ সহজ হয়, সেইবাবে মই ফেভিকল ইউজ কৰিছোঁ। আপোনালোকে যি মন যায় তাকে ব্যৱহাৰ কৰিব পাৰিব। আৰু মই এনেদৰে দুটা পেকেট এনেদৰে লগ লগাই লৈছোঁ। এতিয়া মই কি কৰিম, এই যিখিনি অংশ আছে, এক্সট্ৰা অংশখিনি, এইখিনি মই কাটি এটা ডিজাইন দিম। মই কি কৰিছোঁ, ইয়াত আপোনালোকে হয়তো দেখা পাইছে, মই এইটো, এই যিটো পইণ্ট আছে, এণ্ড পইণ্ট, ফাৰ্ষ্ট পেকেটটোৰ যিটো এই কৰ্ণাৰ পইণ্টটো আছে, ইয়াৰ পৰা মই ছেকেণ্ড পেকেটটোৰ এই কৰ্ণাৰ পইণ্টটোতে এডাল আঁচ টানি দিছোঁ। দেখিলেনে আপোনালোকে, এইটো স্কেচেৰে মই এডাল আঁচ টানি দিছোঁ। ঠিক তেনেদৰে মই এইটো ফালেও মই এনেদৰে ইয়াৰ পৰা ইয়ালৈ আঁচ টানি লৈছোঁ। হয়তো আপোনালোকে ভালকৈ দেখা নাপাব পাৰে, কিন্তু মই ইয়াৰ পৰা ইয়ালৈ এডাল আঁচ টানিছোঁ। এতিয়া মই কি কৰিম, এইখিনি অংশ মই কাটি ল'ম। ইয়াত এনেদৰে আঁচডালত কাটি ল'ম আৰু এইফালেও মই এনেদৰে কাটি ল'ম। আৰু লগতে এই যিখিনি ফ্ৰণ্ট যিখিনি অংশ আছে, এইখিনি ফ্ৰণ্টৰ যিখিনি আছে, এই পাৰ্টখিনিও মই কি কৰিম, সমানকৈ এই পাৰ্টটো সমানকৈ মই কাটি ল'ম। আপোনালোকে ইচ্ছা কৰিলে এনেদৰেও ৰাখিব পাৰে পেকেটটো, কিন্তু মই এটা ডিজাইন দিবৰ বাবে এনেদৰে কাটি ল'ম। গতিকে আপোনালোকে যেনেদৰে ভাল পায় তেনেদৰে আপোনালোকে কাটিব পাৰে। মই ফাৰ্ষ্ট এনেদৰে এতিয়া কাটি ল'ম। এয়া চাওক, মই পেকেটটো চিন দিয়া নিচিনাকৈ কাটি ল'লোঁ। এইফালৰ পৰা এনেকৈ কাটিলোঁ আৰু এইফালেও মই এনেদৰে কাটি ল'লোঁ। আৰু লগতে সন্মুখৰ যিখিনি অংশ আছিল আমাৰ, সেইখিনিও সাৱধানেৰে কাটি ল'লোঁ। কাটোতে আপোনালোক সাৱধান হ'ব কাৰণ আঠাটো ভালদৰে লাগিব দিব, যাতে আঠাটো এৰি নাযায়। আৰু আপোনালোকে সাৱধানেৰে অতি সুন্দৰকৈ এই অংশটো আপোনালোকে কাটি ল'ব।
इतिया मोय ए पेकेटट इटा यूज करिम फैब्रिक कलर मोय यूज करिसु ग्रीन कलर आपनलोके जिकोनो कलर व्यवहार करबो पारे आरो मोय एने धरनर फ्लैट ब्रश लय लैसु आपनलोके जे धरनर ब्रश आपनलोके निजर सुविधाजनक भाबे ভাল পায় তেনে ধরনের ব্রাশ আপনি ইউজ কৰিব পাৰে এতিয়া মই ইয়াত গ্রিন কালারটো ফেব্রিক কালারটো কৰি দিম আৰু ইয়া চাওক মই কালার দিয়া হৈ গল গ্রিন কালারটো মই সব ফালে দিলোঁ কিন্তু মই কালারটো অলপ লাইট হয় কাৰণে কি হ'ল অলপ অলপ প্ৰিন্টবোৰ দেখা গৈছে যদি ভালদৰে চাই এবো প্ৰিন্ট অলপ দেখা গৈছে কিন্তু মই এনেকৈ কমফৰ্টেবল পাইছো কাৰণ মই এই প্ৰিন্টখিনি মই দেখা পোৱাটো মই বিচাৰিছিলো কাৰণ এই প্ৰিন্ট খুব ধুনিয়া হয় যদি আপোনালোকে চাই কিন্তু আপোনালোকে যদি কমফৰ্টেবল নাপায় তেতিয়াহলে আপোনালোকে ডাৰ্ক কালাৰো ইউজ কৰিব পাৰে যেনেকে ব্লেক বা ডাৰ্ক ব্লু তেনে ধৰণৰ ডাৰ্ক কালাৰ আপোনালোকে ইউজ কৰিব যদি আপোনালোকে লাইট কালাৰত কমফৰ্টেবল নাপায় কিন্তু মই এইটো কালাৰ ইউজ কৰিছো আৰু এতিয়া মই ইয়াত এই ধৰণৰ টেপ যিবোৰ গ্লেজিং টেপ আছে এই ধৰণৰ এটা গোল্ডেন কালাৰৰ টেপ মই এই ফাৰ্ষ্ট পেকেটটোত মই ইউজ কৰিম ইয়াৰ পৰা ইয়ালৈকে মই ইউজ কৰি লওঁ আৰু ইয়া চাওক মোৰ টেপ লগাই হৈ গ'ল মই এনেকৈ তিনিটা লাইনত লগাইছোঁ ফাৰ্ষ্ট এইটোত লগাইছোঁ ছেকেণ্ড আৰু এইটো লাষ্টত মই আকৌ এটা লগাই দিছোঁ এনেদৰে গতিকে এইটো মোৰ হৈ গ'ল ৰেডি হৈ গ'ল আপোনালোকে ইচ্ছা কৰিলে ইয়াত আপোনালোকে ষ্টোন ইউজ কৰিব পাৰে আৰু বা মই যেনেকৈ ক'লোঁ আপোনালোকে যদি লাইট কালাৰ ভাল নাপায় তেতিয়াহ'লে আপোনালোকে ডাৰ্ক কালাৰো ইউজ কৰিব পাৰে মই ডাৰ্ক কালাৰত এটা বনাই থৈছিলোঁ এইটোত মই ব্লেক কালাৰ ইউজ কৰিছোঁ আৰু ইয়াত একো ধৰণৰ প্ৰিণ্ট দেখা পোৱা নাই যিহেতু কালাৰটো ডাৰ্ক হয় সেইকাৰণে মই ইয়াত ব্লেক কালাৰ ইউজ কৰিছিলোঁ আৰু কালাৰটো ডাৰ্ক হোৱাৰ কাৰণে ইয়াত প্ৰিণ্টখিনিও দেখা পোৱা নাই গতিকে আপোনালোকে ইচ্ছা কৰিলে আপোনালোকে এনেকুৱা কালাৰো ইউজ কৰিব পাৰে আৰু এতিয়া আমাৰ এইকেইটা পেন ষ্টেন কাম মেকআপ ষ্টৰেজ ৰেডি হৈ গ'ল ইয়াত মই আপোনালোকক দেখুৱাওঁ যে কেনেকৈ আপোনালোকে ইয়াত ষ্ট'ৰ কৰিব পাৰিব এয়া চাওক আমাৰ ষ্ট'ৰেজ বক্সকেইটা ৰেডি হৈ গ'ল ইয়াত আপোনালোকে এনেকুৱা যিকোনো ধৰণৰ বস্তুৱেই ষ্ট'ৰ কৰি ৰাখিব পাৰিব গতিকে আজি আপোনালোকক ৱেষ্ট ইনচেন্স পেকেট বা ধূপৰ পেকেটৰ পৰা কেনেদৰে এটা সুন্দৰ ক্ৰাফ্ট আৰু ইউজফুল ক্ৰাফ্ট আমি ৰেডি কৰিব পাৰোঁ আজি আপোনালোকক তাকেই দেখুৱালোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'